বন্ধুবর্গ নমস্কাৰ। আজি ৰাতিপুৱাৰ পৰা অসমৰ বিভিন্ন ঠাইৰ পৰা মোলৈ ফোন আহি আছে। 8 বজাৰ পৰা কোনোবাই ফেচবুকত ভাইৰেল কৰি দিলে, অৰুণ দাস হেনো ঢুকালে। কিন্তু অৰুণ দাস মোৰ লগত আছে বম্বেত, তেখেত ঠিকে আছে। আৰু এইবিলাক মিছা বাতৰি কোনে উলিয়াইছে কি কথা নাজানো। মানুহ নমৰাকেই সময়ত আগতেই মৰিলে বুলি ওলাই দিয়া। আৰু এইমাত্ৰ এগৰাকী বান্ধৱীয়েও মোলৈ ফটো পঠাইছে হোৱাটছএপত, মিছা বাতৰি উলিয়াইছে। যদি মিছা বাতৰি উলিয়াবলৈ হয় তেন্তে মোক ক্ষতিপূৰণ দিয়ক। তেওঁলোকে অৰুণ দাস নমৰাকেই যেতিয়া অৰুণ দাসক মাৰি পেলাইছে, মোক দিয়ক ক্ষতিপূৰণ দিয়ক। এইটো মই ডিমাণ্ড কৰোঁ, আপোনালোকলৈও জনালোঁ। মোক ক্ষতিপূৰণ লাগে ইয়াৰ। আৰু অৰুণ দাস ভালে আছে, তেখেত সম্পূৰ্ণ ঠিকে আছে, মোৰ লগত আছে বম্বেত। এয়া অৰুণ দাস। অৰুণ দা ঠিকে আছে। বন্ধুবৰ্গ নমস্কাৰ। আজি ৰাতিপুৱাৰ পৰা অসমৰ বিভিন্ন ঠাইৰ পৰা মোলৈ ফোন আহি আছে। 8 বজাৰ পৰা কোনোবাই ফেচবুকত ভাইৰেল কৰি দিলে, অৰুণ দাস হেনো ঢুকালে। কিন্তু অৰুণ দাস মোৰ লগত আছে বম্বেত, তেখেত ঠিকে আছে। আৰু এইবিলাক মিছা বাতৰি কোনে উলিয়াইছে কি কথা নাজানো। মানুহ নমৰাকেই সময়ত আগতেই মৰিলে বুলি ওলাই দিয়া। আৰু এইমাত্ৰ এগৰাকী বান্ধৱীয়েও মোলৈ ফটো পঠাইছে হোৱাটছএপত, মিছা বাতৰি উলিয়াইছে। যদি মিছা বাতৰি উলিয়াবলৈ হয় তেন্তে মোক ক্ষতিপূৰণ দিয়ক। তেওঁলোকে অৰুণ দাস নমৰাকেই যেতিয়া অৰুণ দাসক মাৰি পেলাইছে, মোক দিয়ক ক্ষতিপূৰণ দিয়ক। এইটো মই ডিমাণ্ড কৰোঁ, আপোনালোকলৈও জনালোঁ। মোক ক্ষতিপূৰণ লাগে ইয়াৰ। আৰু অৰুণ দাস ভালে আছে, তেখেত সম্পূৰ্ণ ঠিকে আছে, মোৰ লগত আছে বম্বেত। এয়া অৰুণ দা। অৰুণ দা ঠিকে আছে। বন্ধুবৰ্গ নমস্কাৰ। আজি ৰাতিপুৱাৰ পৰা অসমৰ বিভিন্ন ঠাইৰ পৰা মোলৈ ফোন আহি আছে। 8 বজাৰ পৰা কোনোবাই ফেচবুকত ভাইৰেল কৰি দিলে, অৰুণ দাস হেনো ঢুকালে। কিন্তু অৰুণ দাস মোৰ লগত আছে বম্বেত, তেখেত ঠিকে আছে। আৰু এইবিলাক মিছা বাতৰি কোনে উলিয়াইছে কি কথা নাজানো। মানুহ নমৰাকেই সময়ত আগতেই মৰিলে বুলি ওলাই দিয়া। আৰু এইমাত্ৰ এগৰাকী বান্ধৱীয়েও মোলৈ ফটো পঠাইছে হোৱাটছএপত, মিছা বাতৰি উলিয়াইছে। যদি মিছা বাতৰি উলিয়াবলৈ হয় তেন্তে মোক ক্ষতিপূৰণ দিয়ক। তেওঁলোকে অৰুণ দাস নমৰাকেই যেতিয়া অৰুণ দাসক মাৰি পেলাইছে, মোক দিয়ক ক্ষতিপূৰণ দিয়ক। এইটো মই ডিমাণ্ড কৰোঁ, আপোনালোকলৈও জনালোঁ। মোক ক্ষতিপূৰণ লাগে ইয়াৰ। আৰু অৰুণ দাস ভালে আছে, তেখেত সম্পূৰ্ণ ঠিকে আছে, মোৰ লগত আছে বম্বেত। এয়া অৰুণ দা। অৰুণ দা ঠিকে আছে।